ভাস্কর্য শিল্প হ'ব পাৰে অর্থ আহৰণৰ পথ। নৱপ্ৰজন্মক ভাস্কর্য শিল্প গুৰুত্ব সহকাৰে লোৱাৰ আহ্বান ভাস্কর্য শিল্পী প্ৰসিদ্ধ গগৈ। মাৰ্ঘেৰিটাৰ এজন ভাস্কর্য শিল্পী, নাম তেওঁৰ প্ৰসিদ্ধ গগৈ। মাৰ্ঘেৰিটাৰ এটি অতি ভিতৰুৱা ইনথেম নগাপথাৰ নিবাসী শিল্পী প্ৰসিদ্ধ গগৈৰ হাতৰ পৰশত প্ৰাণ পাই উঠে নিৰ্জীৱ মূৰ্তিয়ে। এক দীৰ্ঘ সময় ধৰি নিৰলসভাৱে কৰি গৈছে শিল্প সাধনা। নিৰ্মাণ কৰি উলিয়াইছে ইটো সিটো কাঠ, শিল, বালিয়ে মনোমোহা সা সামগ্ৰী। অসম গৌৰৱ এশিঙীয়া গড়কে ধৰি বিভিন্ন জীৱ জন্তুৰ লগতে নামঘৰৰ সিংহাসনসহ কাঠেৰে নিৰ্মাণ কৰি উলিয়াইছে বহু সামগ্ৰী। বিভিন্ন প্ৰান্তৰ পৰা আহি গ্ৰাহকে ক্ৰয় কৰে তেওঁৰ হাতৰ পৰশত প্ৰাণ পাই উঠা কাঠ, শিল, বালিৰ সামগ্ৰীসমূহ। অৰ্থ আহৰণৰ লগতে ভৱিষ্যত প্ৰজন্মক ভাস্কৰ্য শিল্পৰ বিষয়ে সম্যক জ্ঞান দিয়াৰ উদ্দেশ্যে তেওঁ নিৰ্মাণ কৰি গৈছে ইটোৰ পিছত সিটো ভাস্কৰ্য। উঠি অহা প্ৰজন্মই ভাস্কৰ্য শিল্পক ব্যৱসায় ভিত্তিত গ্ৰহণ কৰিলে লাভান্বিত হ'ব পাৰিব বুলিও কয় ভাস্কৰ্য শিল্পী প্ৰসিদ্ধ গগৈ। কোনো লোকে কাঠ, শিল্প, বালিৰ দ্বাৰা নিৰ্মিত সা সামগ্ৰী ক্ৰয় কৰিব বিচাৰিলে তেওঁৰ লগত যোগাযোগ কৰিব পাৰে। অনাগত দিনতো শিল্পীগৰাকীয়ে এই শিল্প সাধনা কাৰ্যত ব্ৰতী হৈ থাকিব বুলি সংবাদ মাধ্যমৰ আগত জানিবলৈ দিয়ে। মই সেইটো কাৰণে ইয়াক ব্যৱসায় ভিত্তিত যদি লোৱা হয় এটা ভাল এটা উপাৰ্জনৰ স্থল আছে বুলি মই ভাবোঁ। আপুনি কি কি সামগ্ৰী নিৰ্মাণ কৰে? মই এনে ধৰক হাতী, সিংহ, কাছ, বিভিন্ন ধৰণৰ মানে ঘোঁৰা ইত্যাদি ইত্যাদি কিছু বস্তু বনাওঁ। আৰু যি বনাই এই সামগ্ৰীসমূহ কিহেৰে? মই কাঠৰেও বনাওঁ, পকাৰেও বনাওঁ। কিছুসকলে অৰ্ডাৰ দিয়ে, যিমতে অৰ্ডাৰ দিয়ে যেনেকুৱা ধৰণৰ বস্তু লাগে ঠিক তেনেকুৱা ধৰণৰ মই বস্তু নিৰ্মাণ কৰি দিওঁ। হয়, এই মাঘেৰিটাৰ উপৰিও অন্যান্য ঠাইৰ পৰাও আপোনাৰ এই সামগ্ৰীসমূহ ক্ৰয় কৰিবলৈ আহে নেকি কোনোবা? বৰ্তমান অহা নাই। আমাৰ তিনিচুকীয়া জিলাৰ ভিতৰতে দুই এপদ বস্তু বিক্ৰী হয় আৰু বাহিৰলৈ তেনেকৈ মোৰ বনাই বুলি ইমান নেজানে, সেইটো কাৰণে হয়তো চাগে অহা নাই। হয়, এয়া আপোনাৰ ব্যৱসায়িক ভিত্তিত আপুনি লৈছেনে? মই ব্যৱসায় ভিত্তিত লোৱা নাই, হ'লেও দুই এপদ বস্তু বিক্ৰী কৰে, মোৰো এটা খৰচ ওলায় আৰু তাকে লৈ ময়ো চলি থাকোঁ আৰু। নৱপ্ৰজন্মৰ প্ৰতি কিবা আহ্বান জনাব নেকি ভাস্কৰ্য শিল্পৰ ওপৰত? নৱপ্ৰজন্মৰ প্ৰতি মই এটাই আহ্বান জনাম, যিহেতু ব্যৱসায় ভিত্তিত যদি এই কামবিলাক যদি লোৱা হয় যথেষ্টখিনি চাহিদা আছে বুলি মই ভাবোঁ। আৰু ঠিক তেনেকৈ আজিকালি বিজ্ঞানসন্মতভাৱে বিভিন্ন ধৰণৰ সামগ্ৰী সঁজুলিবিলাক লৈ যদি এইবিলাক বস্তু নিৰ্মাণ কৰে তেতিয়াহ'লে নিশ্চয় উপকৃত হ'ব। মাৰ্ঘেৰিটাৰ পৰা অৰুণ ভূঞাৰ ৰিপৰ্ট, অসম টুডে'।